থানার পৰা আসামী কেনে কই পলাল দৰঙৰ এসপিক মুখ্যমন্ত্রীর ধমক সোনকালে তাক ধরক এই ঘটনার বাবে আপুনি বদনামী হৈ গল সকলোৰে সমুখতে আৰক্ষী অধীক্ষকক ধমক দিলে মুখ্যমন্ত্রীয়ে গ্রেপ্তার করে থানালৈ অনা এটা মাটির দালাল সিপাজার থানার প্রায় পলাই গল মঙলবারে নিশা 48 ঘণ্টাৰ পিছতো সেই অভিযুক্ত কুলেন নাথক আৰক্ষীয়ে ধৰিব নোৱাৰা কথাক লৈ চৰকাৰী কাৰ্যসূচীলৈ মঙলদৈলৈ যোৱা মুখ্যমন্ত্ৰীয়ে সকলোৰে সমুখতে বৃহস্পতিবাৰে ধমক লগালে দৰঙৰ এছপি প্ৰকাশ সোণোৱালক স্বয়ং আৰক্ষী অধীক্ষকে মুখ্যমন্ত্ৰীৰ ধমক খোৱাৰ পিছত পলাতক কুলেন নাথৰ সন্ধানত আৰক্ষীয়ে আৰম্ভ কৰিলে জোৰদাৰ অভিযান কিন্তু মুখ্যমন্ত্ৰী মঙলদৈ এৰাৰ কেইমুহূৰ্তমানৰ পিছতে সেই অভিযুক্ত কুলেন নাথে আত্মসমৰ্পণ কৰিলে দৰঙৰ আদালতত বৃহস্পতিবাৰে তেজপুৰলৈ যোৱাৰ পথত মঙলদৈত কিছু সময় কটাই মুখ্যমন্ত্ৰীয়ে নিৰ্মীয়মান স্কিল ইউনিভাৰ্চিটি আৰু বাইপাছৰ অগ্ৰগতিৰ বুজ লয় এই বাইপাছৰ কাম অতি লেহেমীয়া হোৱাৰ বাবে আক্ষেপ প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে ইলেকশ্যনৰ সময়ত তেওঁলোকে যিমানটো স্পীড ল'ব লাগিছিল সিমানটো স্পীড ল'ব পৰা নাই নিৰ্ধাৰিত সময়তকৈ তেওঁলোকে কিছু পিছুৱাই আছে তাৰ কেইটামান কাৰিকৰী কাৰণো আছিল আজি আমি পৰ্যালোচনা কৰিলোঁ আমাৰ লক্ষ্যটো হ'ল যে এই বাইপাছটো 2025 চনৰ ভিতৰত আমি নিৰ্মাণ কৰি ৰাইজক দিব লাগে আৰু সেই উদ্দেশ্যেৰে আজি মই ইয়াতে এবাৰ চাই গ'লোঁ ভৱিষ্যতে মই মাজে মাজে আহি আকৌ চাই থাকিম যাতে 2025 চনৰ ভিতৰত আমি মঙলদৈ বাইপাছটো দৰং জিলাৰ ৰাইজক আমি উপহাৰ দিব পাৰোঁ মঙলদৈতে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে দৰঙৰ মাজেৰে যোৱা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো 4 লেনযুক্ত পথলৈ উন্নীত কৰাৰ বাবে প্ৰাককলন প্ৰস্তুত কৰি থকা হৈছে ইতিমধ্যে এই 4 লেনযুক্ত পথ নিৰ্মাণৰ বাবে কেন্দ্ৰীয় চৰকাৰে প্ৰায় সন্মতি দিছে একেদিনাই মুখ্যমন্ত্ৰীয়ে নিৰ্মীয়মান স্কিল ইউনিভাৰ্চিটিৰ চৌহদো পৰিদৰ্শন কৰে আৰু 2025 চনৰ ভিতৰত তাক সম্পূৰ্ণ কৰাৰ আশ্বাস দিয়ে সকলোৱে এইটো বিশ্বাস দিছে যে 2025 চনৰ ভিতৰত স্কিল ইউনিভাৰ্চিটিৰ ক্লাছ আমি মঙলদৈ স্থায়ী কেম্পাছৰ পৰা আৰম্ভ কৰিব পাৰিম অহা দুই এদিনতে আমি যি ফেকাল্টি ৰিক্ৰুটমেণ্টৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিম ইতিমধ্যে 22 ফেকাল্টি নিয়োগ কৰা হৈছে আৰু 50 ফেকাল্টি আমি নিয়োগ কৰিম এই স্কিল ইউনিভাৰ্চিটিত ৱেল্ডিং ইলেক্ট্ৰিফিকেশ্যনৰ পৰা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চলৈকে ফিউচাৰ টেকন'লজি আৰু আজিৰ প্ৰয়োজনীয়তা এই দুইটাকে কেটাৰ কৰিব পৰাকৈ 9 স্কুল থাকিব উইদিন দ্য ইউনিভাৰ্চিটি লগতে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে প্ৰস্তাৱিত দৰং চিকিৎসা মহাবিদ্যালয়ৰ বাবে চৰকাৰে মাটিৰ সন্ধান আৰম্ভ কৰিছে আৰু স্থানীয়ভাৱে এসপ্তাহৰ ভিতৰত এই মাটি চিনাক্ত কৰি পৰৱৰ্তী কাম আগবঢ়োৱা হ'ব দৰঙত আমি এখন মেডিকেল কলেজ কৰিব খোজোঁ তাৰ কাৰণে দুটা মাটি আমি চাইছোঁ এটা হ'ল স্কিল ইউনিভাৰ্চিটিৰ গাতে লাগি থকা মাটিটো আনটো হৈছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা ছেৰিকালচাৰ ফাৰ্মখন যিহেতু তাতে বহুত বেছি ছেৰিকালচাৰ এক্টিভিটি নাই অহা 7 দিনৰ ভিতৰত জিলা উপায়ুক্তই আমাৰ মঙলদৈৰ বিধায়ক সাংসদ গুৰুজ্যোতি দাস সকলোৰে লগত আলোচনা কৰি মেডিকেলৰ স্থানটো তেওঁলোকে নিশ্চিত কৰিব কৰি আমাক জনাব যাতে আমি বাকী প্ৰক্ৰিয়াখিনি আৰম্ভ কৰিব পাৰোঁ এই চমু ভ্ৰমণকালতে একাংশ লোকে মুখ্যমন্ত্ৰীক বিভিন্ন ওজৰ আপত্তিও দিলে তাৰ মাজতে এগৰাকী বৃদ্ধ মুখ্যমন্ত্ৰীক আপত্তি দিলে 2001 চনতে হোৱা বানৰ ক্ষতিপূৰণ তেওঁ আজিলৈকে নাপালে
বানপানী ক্ষতিগ্রস্ত রাজ সাহায্য লাগে রব কেতিয়া বানপানী হল আপনার 2000 সনের আপনি এতিয়াহে কইছি মুখ্যমন্ত্রী বিষয়টি চার আশ্বাস দিয়ে বৃদ্ধাগীক আলিঙ্গন করে আর সেই বৃদ্ধাগিয়ে মুখ্যমন্ত্রীর গালত আঁকি দিলে এটা চুমা সিপাঝাৰৰ পৰা ঋষিপদ চহৰীয়া DY365।